মৰমৰ অকণিহঁত, মই আজি তোমালোকৰ লগত চপোৱা বৰফলা লেটাৰখিনি কেনেধৰণে তোমালোকে লিখিবা তাৰ ওপৰতে এই ভিডিঅ'টিত মই তোমালোকৰ লগত আলোচনা কৰিম। গতিকে ভিডিঅ'টি তোমালোকে শেষলৈকে চাবা আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিবা যাতে তোমালোকে নটিফিকেশ্যনটো আগতীয়াকৈ পাব পাৰা। গতিকে ব'লাচোন আমি পলম নকৰি আৰম্ভ কৰোঁ। আমি কি কৰিম? হেণ্ড ৰাইটিং চপোৱা বৰফলা জানো প্ৰিণ্টিং কেপিটেল লেটাৰ্ছ কি শিকিম আমি? প্ৰিণ্টিং কেপিটেল লেটাৰ্ছ অৰ্থাৎ চপোৱা বৰফলা চপোৱা বৰফলা অৰ্থাৎ প্ৰিণ্টিং কেপিটেল লেটাৰ্ছ এইখিনি আমি আজি কেনেকৈ লিখি শিকিম। এতিয়া এটো আমি লিখিম এনেকৈ আমি দিম মাজতে আমি এনেকৈ কাটি দিম। এইটো দুডাল আঁচনি আমি এনেকৈ বেঁকাকৈ দিম। তাৰপিছত আমি লিখিম বিটো আমি এনেকৈ এডাল আঁচ দিম। দিলে আমি এনেকৈ পেলাই আনি লৈ এনেকৈ পেলাই দিম। সেইটো বি। চিটো আমি এনেকৈ পেলাই আনি এনেকৈ পেলাই দিম। এইটো চি। মই কেনেকৈ পাকটো নিছোঁ তোমালোকে এইটো ভালকৈ চকু দিবা। ডি আমি এনেকৈ পেলাই আনিম। এনেকৈ পেলাই আমি আনি এনেকৈ পেলাই দিম। এইটো ডি। তাৰপিছত আমি এনেকৈ দিম। দিলৈ এনেকৈ দিম। তাৰপিছত যদি এনেকৈ দি দিব পাৰা দিবা। এইটো তাৰপিছত আমি এফটো লিখিম। এনেকৈ দিম। ইটোৰ নিচিনাই আমি এনেকৈ দি পেলাই এফটো আমি এনেকৈ দুডাল দিম। তলৰডাল আমি নিদিম। এইটো এফ। তাৰপিছত আমি লিখিম কি? জি। জিটো আমি এনেকৈ লিখি পেলাই এনেকৈ লিখি এনেকৈ নি থৈ দিম। এইটো জি। তাৰপিছত আমি লিখিম এইচটো আমি কেনেকৈ লিখিম? এনেকৈ এডাল আঁচ দিম আৰু এনেকৈ এডাল আঁচ দিম। দিলে আমি মাজেদি এনেকৈ লগাই দিম। এইটো এইচ। কেনেকৈ মই পাকটো দিছোঁ তোমালোকে এইটো মন কৰিবা। আই লিখিম। এনেকৈ আমি এডাল আঁচ দিম। ওপৰত অকণমান এনেকৈ দিম। আই। জে আমি এনেকৈ পেলাই দি পেলাই এনেকৈ পেলাই বেঁকাকৈ লৈ যাম। এইটো জে। এনেকৈ বেঁকাকৈ লৈ যাম। জে। তাৰপিছত আমি কে এনেকৈ দিম। দিলৈ এনেকৈ আনিম। আকৌ এনেকৈ নিম। এইটো কে। তাৰপিছত এল এনেকৈ দিম। দি পেলাই এনেকৈ লৈ যাম। এল। তাৰপিছত আমি এম লিখিম। এমটো কেনেকৈ লিখিম? এনেকৈ এডাল আঁচ দিম। তাৰপিছত এনেকৈ অলপ এনেকৈ বেঁকাকৈ লৈ যাম। আকৌ এনেকৈ বেঁকাকৈ উঠাই নিম। তাৰপিছত আকৌ এনেকৈ তললৈ লৈ আহিম। এইটো হ'ল এম। তাৰপিছত আমি কি লিখিম? এন। এনেকৈ লিখিম। তাৰপিছত এডাল আঁচ এনেকৈ বোলে বেঁকাকৈ তললৈকে লৈ যাম। তাৰপিছত এডাল ওপৰলৈ এনেকৈ উঠাই দিম বা ওপৰৰ পৰা এনেকৈ আনি লগাই দিম। এইটো হ'ল এন। তাৰপিছত আমি কি লিখিম?
অ'টো আমি এনেকৈ বোলে গোলকৈ আমি আনি এনেকৈ লগাই দিম এইটো অ' এইটো তাৰপিছত পি এনেকৈ দিম বিটো এয়া আধালৈকে লিখি দিম এইটো পি অ' পি তাৰপিছত আমি কিউ লিখিম কিউটো আমি এনেকৈ অ'টো লিখি ল'ম তাৰপিছত এইখিনিৰ পৰা আমি এনেকৈ আঠডাল দি দিম কিউ তাৰপিছত আমি কি লিখিম আৰ এনেকৈ দিম পিটো আমি লিখি ল'ম পিটো লিখি ল'ম তাৰপিছত এইখিনিৰ পৰা এনেকৈ দিম এইটো হ'ল আৰ এছ আমি কেনেকৈ লিখিম এনেকৈ দি পেলাই এইটো দিম এইটো এছ তাৰপিছত টি আমি এনেকৈ আঠডাল ওপৰত দি ল'ম আচলতে মাজৰ পৰা আমি তললৈ এনেকৈ লৈ আহিম টি তাৰপিছত দিম ইউটো আমি এনেকৈ আনি পেলাই থৈ দিম এইটো ইউ তাৰপিছত আমি কি লিখিম ভি ভি এনেকৈ দিম ইউ ভি তাৰপিছত লিখিম ডব্লিউ এনেকৈ দিম এনেকৈ অলপ সৰুকৈ লৈ যাম আকৌ এনেকৈ আনিম এনেকৈ বেকাকৈ লৈ যাম তাৰপিছত এক্স আমি এনেকৈ এডাল আঁচ দিলোঁ বেকাকৈ এনেকৈ এডাল আঁচ দিলোঁ অসমীয়াত পূৰণ চিনডাল যে তেনেকৈ ডব্লিউ এক্স ৱাই আমি ৱাইটো এনেকৈ দিলোঁ আকৌ এনেকৈ দিলোঁ এনেকৈ দিলোঁ তাৰপিছত জেডটো আমি কি দিলোঁ এনেকৈ দিম দিলে এনেকৈ আনিম তাৰপিছত আকৌ এনেকৈ দিম এইটো জেড গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে তোমালোকক ধন্যবাদ জনালোঁ আৰু তোমালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পালা তেতিয়াহ'লে লাইক কৰিবা কমেণ্ট কৰিবা আৰু লগ বন্ধুৰ লগত শ্বেয়াৰ কৰিবা আৰু যদি চেনেলটোত প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ